আচ্ছা, আৰু এটা কথা, মই অসমীয়া বৰ্ণ শিকাৰ লৈ পেলাই এটা কথা অকণমান খোকোজাটো আপোনাৰ ওচৰতে অকণমান ভাঙি ল'ব খুজিছোঁ। যেতিয়া আমাৰ অ আ ক খ এইবিলাক শিকায়, সেইটো অ আ ক খটো তেনেকৈ মানে একেধৰণে শিকাই যায় অ, কিন্তু যেতিয়া ক খ শিকাবলৈ আহে বহুতে এনেকুৱা কৰে, প্ৰথমতে এনেকুৱা কৰিব লাগে, ধৰি লওক বটো আঁকি ল'লে, বটো দি ল'লে, বটো পেটটো কাটিলে ৰ হ'ল, সেই বৰ পৰা আৰম্ভ কৰিব লাগে নে ক খ গ এনেকৈ আৰম্ভ কৰিব লাগে? নাই নাই, ক খ গ সেইটো তাৰ যিটো আমাৰ এই বৰ্ণমালাখন, অসমীয়াৰ বৰ্ণমালা বা যিটো ভাৰতীয় যিটো সংস্কৃত যিখন বৰ্ণমালা, সেইখনেইতো আমাৰ বৰ্ণমালা, ৰূপটোহে বেলেগ। সেই বৰ্ণমালাখন পৃথিৱীৰ ভিতৰত আটাইতকৈ বিজ্ঞানসন্মত বৰ্ণমালা বুলি কোৱা হয়, কাৰণ ইয়াত এটা মানে ধ্বনিতাত্ত্বিকভাৱে এইখন ৰচনা কৰা হৈছে, প্ৰণয়ন কৰা হৈছে। প্ৰথম, তৃতীয় আৰু পঞ্চম এইকেইটা হ'ল অল্পপ্ৰাণ বৰ্ণ, ক গ আৰু ঙ। দ্বিতীয় আৰু প্ৰত্যেকটো বৰ্গৰে পাঁচটা পাঁচটাকৈ বৰ্ণটো, দ্বিতীয় আৰু চতুৰ্থ বৰ্ণটোক কয় মহাপ্ৰাণ বৰ্ণ, খ আৰু ঘ। সেইটো ক'বলৈ অলপ তাত মানে অলপ খহতা এই বৰ্ণ দুটাত, দ্বিতীয় আৰু চতুৰ্থ। তেনেকেই গোটেইখিনি এতিয়া গৈ গৈ তাৰ ভিতৰতে দন্ত্য বৰ্ণখিনি এটা বৰ্গ হ'ল, তালব্য মূৰ্ধন্য বৰ্গখিনি এটা বৰ্ণ, বৰ্ণখিনি এটা বৰ্গ হ'ল। তাৰপিছতে গৈ পেলাই অষ্ঠ বৰ্ণখিনি আহিলে, যিকেইটা অষ্ঠ বৰ্ণ সেইকেইটা প ফ ব ভ ম, সেইকেইটা আমি দুটা নলগোৱাকৈ এটাও আমি উচ্চাৰণ কৰিব নোৱাৰোঁ। প বুলি ক'লেও দুটা লগ লাগিব, সেইকেইটা অষ্ঠ বৰ্ণ। তেনেকৈ কণ্ঠ বৰ্ণ আছে, যিকেইটাত আমাৰ ডিঙিৰ পৰা আহিলে এনেকৈ হাত দিলে আমি উষ্ম বৰ্ণ বুলি কয়, এনেকৈ হ বুলি ক'লে হাতখনৰ ওচৰত যদি দিওঁ আমাৰ অকণমান এটা আমি উত্তাপ অনুভৱ কৰিম। সেইকেইটা স স হ ক্ষ স স হ এইকেইটা ক'লে উষ্ম বৰ্ণ, এইকেইটা এনেকৈ হাতখন দিলে অলপ এটা গৰম ভাৱ এটা আহিব ডিঙিত, মানে এই বস্তুটো চেপা খায়, থ্ৰটলিং বুলি কয় এইটো, এইটো এটা বিজ্ঞানসন্মত এটা বৈজ্ঞানিক তত্ত্ব। এতিয়া এটা তৰল পদাৰ্থ বা সচল পদাৰ্থৰ গতিপথটো যদি সংকুচিত হৈ যায়, তাৰ প্ৰস্থচ্ছেদটো যদি কমি যায়, তেতিয়া তাৰ উষ্ণতাটো বাঢ়ি যায়। এতিয়া স স হ বুলি কওঁতে সেইটা কণ্ঠবৰ্ণ, তাত আমাৰ ডিঙিৰ সেই পথটো তাৰ অলপ চেপা খাই যায় বস্তুটো, ফলত তাৰ উষ্ণতাটো বাঢ়ি যায়। গতিকে সেইধৰণে এই বৰ্ণবিলাক ইয়াত তালিকাভুক্ত কৰা হৈছে, তাৰ অনুক্ৰমটো নিৰ্ধাৰণ কৰা হৈছে, ক্ৰম নিৰ্ধাৰণ কৰা হৈছে। গতিকে সেইটোত আমাৰ ছাত্ৰ ছাত্ৰীসকলক যদি আমি কটো আৰু বটো অলপ দেখাত সাদৃশ্য আছে কাৰণে আমি একেলগ কৰি শিকাবলৈ যাওঁ, ভুল হ'ব নহয়, সেইটো ভুল হ'ব। আমি এই যিটো বৰ্ণমালাৰ যিটো ক্ৰম, আমি প্ৰথম বস্তুটো ক বৰ্গ, সেই ক বৰ্গৰ এইকেইটা তাৰ অল্পপ্ৰাণ বৰ্ণ, মহাপ্ৰাণ বৰ্ণ এনেকৈ ধৰণৰ, সেইখিনি একেবাৰে প্ৰাথমিক স্তৰৰ ছাত্ৰ ছাত্ৰীক এইবিলাক শব্দ আমি ক'ব নোৱাৰোঁ, অল্পপ্ৰাণ বৰ্ণ, মহাপ্ৰাণ বৰ্ণ, সঘোষ বৰ্ণ, অঘোষ বৰ্ণ এইবিলাক কথা ছাত্ৰ ছাত্ৰীক শিকোৱাব নোৱাৰি। সেইটো ন্যূনতম উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ আহিব লাগিব, তেতিয়াহে তেওঁলোকক এইখিনি কথা শিকালে ধ্বনিতত্ত্বৰ কথাটো তেওঁলোকক কোৱাটো আচলতে সেইটো সাৰ্থক হ'ব। তাৰ আগৰ পৰ্যায়ত ক'লে সেইখিনি তেওঁলোকে বুজিব নোৱাৰিব, কিন্তু তেওঁলোকৰ এই যে আমি বৰ্ণবিলাক যে একেলগ কৰিছোঁ, কিন্তু কিছুমান কথা ক'ব পাৰি। দন্ত বৰ্ণটো কি হয়, দাঁতত লাগে আমাৰ জিভাখন, সেইবিলাক কিন্তু দন্ত বৰ্ণ। তালব্য বৰ্ণত কি হয়, তালুত লাগে। মূৰ্ধন্য বৰ্ণত সেইবিলাক দাঁতৰ গুৰি দন্তমূলীয় হয়, সেইটো দাঁতৰ গুৰিটোত লাগে। অসমীয়াত আচলতে আমাৰ ইমান সেই উচ্চাৰণটোৰ আমি সেই পাৰ্থক্যটো আমি ৰক্ষা নকৰোঁ, দন্ত্য আৰু মূৰ্ধন্যৰ আমাৰ মাজত বিশেষ পাৰ্থক্য নাই। আমি দন্ত্য নটো যিধৰণে উচ্চাৰণ কৰোঁ, মূৰ্ধন্য নটো আমি একেধৰণে উচ্চাৰণ কৰোঁ, সেই পাৰ্থক্যটো অসমীয়াত ৰক্ষা নহয়, সেইটো ভাৰতৰ অন্যান্য স্থানত এইটো ৰক্ষা কৰা হয়। গতিকে সেইটোকে আকৌ অচিলালৈ বহুত মানুহে ক'ব খোজে যে আমাৰ দুটা দুটা বৰ্গৰ দৰকাৰ নাই, অসমীয়া ভাষাটো সৰলীকৰণ কৰি পেলাব লাগে, কিন্তু সেইটো গ্ৰহণযোগ্য নহয়। এইকাৰণেই তেতিয়া সেই পানী আৰু পানী একে হৈ যাব, শংকৰ আৰু শংকৰ, তালিব শংকৰ দিলে শংকৰদেৱ বা শিৱ, আৰু দন্ত্য শংকৰ দিলে সেইটো হ'বগৈ বৰ্ণ শংকৰ, মানে হাইব্ৰিড সেইটো হ'বগৈ। গতিকে এইবিলাক একে হৈ যাব, হাত আৰু হাত একে হৈ যাব। হাত মানে দন্ত্যত হ'লে আমাৰ এই হস্ত, আৰু হাত যদি মূৰ্ধন্যত হয় তেতিয়াহ'লে এই বজাৰ হাত, যিটো বস্তু বিক্ৰী কৰা ঠাই, সেইটো হ'ব। তেনেকুৱা ধৰণৰ বহুত শব্দ আছে, গতিকে আমি এই যদি বেছি সৰলীকৰণ কৰিবলৈ যাওঁ তেতিয়াহ'লে আৰু এটা মানে বেছি বিভ্ৰান্তিকৰ পৰিস্থিতিৰ উদ্ভৱ হ'ব। ইতিমধ্যেই বহুত বিভ্ৰান্তিৰ সৃষ্টি হৈছেই। আৰু এটা কথা, অসমীয়া মানুহৰ এইটো জাতীয় দুৰ্বলতা যে যিটো আনুষ্ঠানিক যিটো আখৰ জোঁটনি, সেইটো লেখকসকলে সেইটোৰ প্ৰতি আনুগত্য প্ৰকাশ কৰিব লাগে, কিন্তু 90% লেখকৰ এই আনুষ্ঠানিক আখৰ জোঁটনিটোৰ সম্পৰ্কে একো জ্ঞান নাই, ফলত বহুত বিভ্ৰান্তি হৈছে। কোনো কিতাপ, কোনো কাগজ, কোনো আলোচনী
আমি শুদ্ধ ৰূপত ওলোৱাটো আমি দেখিবলৈ পোৱা নাই। বিজ্ঞাপন এইবিলাকতো কথা দূৰেই, হোৰ্ডিং মানে জাননী ফলক, এইবিলাকত ভুলেৰে উপচি থকা আমি দেখিবলৈ পাওঁ। গতিকে যদি আমি অসমীয়া ভাষাটোক আমি এনেকুৱা এটা নৈৰাজ্যজনক অৱস্থালৈ আমি ঠেলি দিওঁ জানি শুনি, তেতিয়াহ'লে সেইটোৱেই হৈছে আচলতে আৰম্ভণিতে আপুনি যিটো কথা কৈছিলে যে ভাষাটো শুদ্ধকৈ লিখাটোৱেই জাতীয় চেতনাৰ পৰিচায়ক। আমাৰ জাতীয় চেতনাৰ পৰ্যায়ে মানে তাৰ লেভেলটো কিহত আছে এতিয়া আমি তাৰপৰাই অনুমান কৰিব পাৰোঁ। অসমীয়া ভাষাটোৰ প্ৰতি আমি যিমানেই অৱহেলা দেখুৱাম, যিমানেই অৱজ্ঞা দেখুৱাম, বুজিব লাগিব যে আমাৰ জাতীয় চেতনাৰ সিমানেই স্খলন ঘটিছে, অৱনমন হৈছে। মই মাজতে আপোনাক আৰু এটা কথা কওঁ দেই, এই জাতীয় চেতনাৰ কথা আহোঁতে কওঁ, এতিয়া আমি ফলকবিলাকৰ কথা ক'লে, ফলকবিলাক লিখোঁতে দেখিছোঁ কিছুমানত অসমীয়া ভাষাটো লিখা নাই, ইংৰাজী ভাষাটোত লিখিছে ফলকখন। নহ'লে এতিয়া তাৰ লগতে আৰু এটা কথা আহি যায়, এতিয়া বিষ্ণুৰ অভাৱ পথ, বিষ্ণুৰ অভাৱ পথ বুলি লিখোঁতে বিষ্ণুৰ অভাৱ যদি আঁকি দিয়া হয় কাষতে, বা মই এনেকুৱা এটা প্ৰস্তাৱ ইয়াত দিছিলোঁ এইখন এই অনুষ্ঠানতে দিছিলোঁ, তাৰপিছত বিষ্ণুৰ অভাৱ ধৰি লওক আঁকি দিয়া হ'ল আৰু তেওঁ কি কৰিলে তিনিটা লাইনত তেওঁৰ বিষয়ে যদি দিয়া যায়, তেতিয়া সেই আমাৰ যিটো জাতীয় সত্তা সেইটোৰ উৎকৰ্ষ সাধন হ'ব। সৰু ল'ৰা ছোৱালীয়ে গম পাব যে সেই বিষ্ণুৰাভা তেওঁ কৰিলে, ইংৰাজীটোতো অলপ থাকক, গতিকে এনেকুৱা কৰিলে চাগে অকণমান ভাল হ'ব নহয় জানো, আপুনি কি কয়? নাই, এইটোতো আমাৰ জাতীয় জীৱনৰ বৈশিষ্ট্যখিনি, সমাজ জীৱনৰ যিখিনি আমাৰ যিসকল নমস্য ব্যক্তি তেখেতসকলক আমি য'তেই সম্ভৱ হয় তাতেই আচলতে তেওঁলোকক দাঙি ধৰিব লাগে, তুলি ধৰিব লাগে। কোনোবা এটা পথৰ নামকৰণ হৈছে ভাল কথা, এখন ফ্লাইঅভাৰৰ নামকৰণ হৈছে এইটো ভাল কথা, কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল আমাৰ পাঠ্যপুথিবিলাকত প্ৰণালীবদ্ধভাৱে এনেকুৱা ধৰণৰ নমস্য ব্যক্তিসকলৰ জীৱনীমূলক একোটা পাঠ সন্নিৱিষ্ট কৰাটো আৰম্ভণিৰ পৰা একেবাৰে ক খ শ্ৰেণীৰ পৰা আৰম্ভ কৰি নৱম দশম শ্ৰেণীলৈকে যদি আমাৰ এই জাতীয় জীৱনৰ যিসকল নমস্য ব্যক্তি আছে, প্ৰাতঃস্মৰণীয় পুৰুষ আছে, তেখেতসকলৰ কথা যদি আমি ছাত্ৰ ছাত্ৰীক পাঠ্যপুথিৰ মাধ্যমেৰে যিখিনি কথা শিকোৱা যায় তাৰ প্ৰভাৱটো আচলতে গোটেই জীৱন জুৰি থাকে, সেইটো বৰ দীৰ্ঘস্থায়ী হয়। অন্য প্ৰকাৰে শিকোৱা কথাবিলাক ইমান দীৰ্ঘস্থায়ী নহয়। পাঠ্যপুথিত বছৰটোত সেইখিনি খুব ৰিগৰাছলি বস্তুটো শিকোৱা হয়, খুব মানে একেবাৰে তন্ন তন্নকৈ বস্তুটো শিকোৱা হয়, খুব কঠোৰভাৱে তাৰ সেই তাৰ লগত সংগতি ৰাখি বহুত অনুশীলন কৰিবলৈ দিয়া হয়। হয়তো কোনোবা বিষয়ত কিছুমান যিটো আজিকালি প্ৰজেক্ট বুলি কয় যে অমুকৰ বিষয়ে এটা প্ৰজেক্ট তৈয়াৰ কৰা, প্ৰজেক্ট মানে অসমীয়াতে ক'বলৈ গ'লে আমি প্ৰকল্প বুলিয়েই ক'ব লাগিব, কিন্তু প্ৰকল্পটো কেতিয়াবা প্ৰজেক্টৰ সম্পূৰ্ণ অৰ্থটো বহন নকৰে। আৰু এইখিনিতে এটা কথা মই কৈ থওঁ, আমাৰ বিদেশী শব্দৰ প্ৰতি কোনো অহেতুক আমাৰ তেনেকুৱা ভীতি বা অনীহাও থকা প্ৰয়োজন উচিত নহয়। যিটো শব্দ আমাৰ প্ৰয়োজন আছে সেইটো ভাষাটোৱে গ্ৰহণ কৰিব লাগে। কোনো কোনে কয় যে এইটো আমাকে এটা দোষাৰোপ কৰে আমাৰ নিচিনা মানুহক যে আমি ভাষাৰ শুদ্ধতাটোৰ বিষয়ত গুৰুত্ব দি আহিছোঁ, কিন্তু এনেকৈ কোৱা মানুহ আমাৰ সমাজত আছে যে দ্য গ্ৰেটেষ্ট এনিমিজ অফ এ লেংগুৱেজ আৰ দ্য পিউৰিষ্টছ, বিশুদ্ধতাবাদীসকলেই এটা ভাষাৰ আটাইতকৈ ডাঙৰ শত্ৰু বুলি কৈছিলে। সেইটো উৎকৰ খুশৱন্ত সিঙে কৈছিলে কথাষাৰ, যে যদি আমি ভাষাৰ শুদ্ধতাটোত বেছি গুৰুত্ব দি থাকোঁ তেতিয়া ভাষা মানে তাৰ যিটো স্বকীয় গতিপথ সেইটোত হয়তো এটা অন্তৰায়ৰ সৃষ্টি হ'ব। হয়, এটা পৰ্যায়লৈকে আমি সেইটো স্বীকাৰ কৰোঁ, কিন্তু ভাষাটোত সেইবুলি আমি এটা হঠাতে এটা আহি বেমেজালি সৃষ্টি হ'ব আৰু তাৰ কোনো বান্ধ নাথাকিব, ব্যাকৰণ কোনো নামানিব, অভিধান কোনো নামানিব, তেনেকুৱা নৈৰাজ্যজনক এটা পৰিস্থিতিও আমি বাঞ্ছা নকৰোঁ। কিন্তু যিবোৰ শব্দই আমাৰ ইয়াত আহি পেলাই প্ৰয়োজনৰ খাতিৰত আমি গ্ৰহণ কৰিছোঁ, এতিয়া এইচ শব্দটোৱে মই কওঁ, এইচ শব্দটো এটা এইটো এটা বহুল ব্যৱহৃত এটা শব্দ, এ আই ডি এছ, এইচ শব্দটোৰ এতিয়া অসমীয়া প্ৰতিশব্দ এটা উলিওৱাৰ আৰু সেইটো আমি প্ৰয়োজন অনুভৱ নকৰোঁ, সেইটো প্ৰয়োজন নাই, এইচটো এইচেই থাকিব। তেনেকুৱা ধৰণৰ বহুত শব্দ আহিছে, সেইবিলাকৰ অসমীয়া প্ৰতিশব্দ বিচাৰি আমি মূৰ ঘমোৱাৰ কোনো প্ৰয়োজন নাই। নিশ্চয়, এতিয়া আপোনাৰ এতিয়া ব্যক্তিগত কেইটামান কথালৈ আহোঁ আৰু লিখনিৰ মাজলৈ যাওঁ। প্ৰথমতে এতিয়া অসমৰ ইতিহাসত আপুনি সৰ্বকনিষ্ঠ অভিধান প্ৰণেতা, এই ক্ষেত্ৰত আপোনাৰ অনুভৱ কেনে, আপুনি কওকচোন ইয়াৰ ওপৰত। সেইটো ক'বলৈ গ'লে বহলাই ক'বলৈ গ'লে কিছু ব্যক্তিগত কথা আহিব। মই 20 বছৰ বয়সতেই অভিধানখনৰ প্ৰণয়ন আৰম্ভ কৰিছিলোঁ, তেতিয়া মই যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ। আচলতে মই প্ৰথমতে এখন বৈজ্ঞানিক অভিধান এখন প্ৰণয়ন কাম হাতত লৈছিলোঁ। বৈজ্ঞানিক অভিধানখন কৰিবলৈ এইকাৰণে আগবাঢ়িছিলোঁ যে মোৰ ভাষাটোৰ প্ৰতি এটা দায়বদ্ধতাৰ ভাৱ এটা ইতিমধ্যে মনলৈ আহিছিলে,
আৰু সেইটো মোৰ দিয়াৰ কাৰণে মোক যিটো অনুকূল পৰিৱেশ আমি পাইছিলোঁ সেইটো মই স্বীকাৰ কৰিব লাগিব। মই যি দুখন বিদ্যালয়ত পঢ়িছিলোঁ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে এখন বিদ্যালয়ত পঢ়িছিলোঁ, সেই পৰিৱেশটোৱে আপোনাৰ অসমীয়া ভাষাৰ প্ৰতি যথেষ্ট সহায় কৰিছিলে নহয়, এটা অনুৰাগৰ সৃষ্টি কৰিছিলে। নিশ্চয়। সেই পৰিৱেশটো কেনেকুৱা আছিলে বাৰু? সেই পৰিৱেশটো হ'ল, এতিয়া মই প্ৰথম যিখন বিদ্যালয়ত বিদ্যা আৰম্ভ কৰিছিলোঁ সেইখন বাল্য ভৱন, এখন যোৰহাটৰ অসমীয়া মাধ্যমৰ এখন আদৰ্শ বিদ্যালয়। জানো তাতেই যিটো মই যিটো বহুবাঞ্ছিত সন্তুলনৰ কথা কৈছোঁ, সেই সন্তুলনটো ৰক্ষা কৰিবৰ কাৰণে সেইখন বিদ্যালয়ৰ কৰ্তৃপক্ষই পৰ্যাপ্ত প্ৰয়াস কৰা আমি দেখিবলৈ পাইছিলোঁ। আৰু পৰৱৰ্তী কালত মই সেইটো যেতিয়া বুজন হ'লোঁ তেতিয়া সেই প্ৰয়াসৰ যিটো গুৰুত্ব সেইটো অনুভৱ কৰিবলৈ সমৰ্থ হৈছিলোঁ। দ্বিতীয়তে মই ষষ্ঠ শ্ৰেণীৰ পৰা যিখন বিদ্যালয়ত পঢ়িলোঁ সেইখন বিদ্যালয়ৰ লগত অসমৰ এই শিক্ষা সাহিত্য সংস্কৃতি জগতৰ লগত জড়িত শত শত নাম নমস্য ব্যক্তিৰ নাম ঘনিষ্ঠভাৱে জড়িত হৈ আছিলে। সেইখন হ'ল যোৰহাট চৰকাৰী বালক বহুমুখী বিদ্যালয়। এইখিনিতে এটা সৰু প্ৰশ্ন কৰোঁ, আপুনি বাল্য ভৱন সেইখন বিদ্যালয় ভাল বুলি ক'লে, তাৰপৰা ইয়ালৈ কি কাৰণে আহিলে আপুনি এইখন স্কুল? নহয় নহয়, সেইখন এই বাল্য ভৱনখন আচলতে প্ৰথমতে প্ৰাথমিক পৰ্যায়লৈকে আছিলে, পাছত সেইখন গৈ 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 মেট্ৰিকুলেশ্যন পৰ্যায়লৈকে আহিলে প্ৰৱেশিক পৰীক্ষালৈকে। নহয়, তাৰ মাজতে মোক মোৰ অভিভাৱকে মোক পঞ্চম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছত কলিকতাৰ ওচৰৰ ৰামকৃষ্ণ মিছন মহাবিদ্যালয় এখন আছে নৰেন্দ্ৰ প্ৰবুল ঠাকুৰত, তাত পঢ়িবলৈ পঠাইছিলে। কিন্তু তাত মই ছমাহমান পঢ়াৰ পাছতেই মই তাৰ পৰিস্থিতি পৰিৱেশৰ লগত মই খাপ খাবলৈ অসমৰ্থ হ'লোঁ। তেতিয়া মই মোৰ দেউতাক জনালোঁ যে নাই, মই ইয়াত নোৱাৰিম থাকিব। তেতিয়া বছৰৰ মাজত আনি পেলাই বাল্য ভৱনত আকৌ মোক এটা তাত আসন দিবলৈ অস্বীকাৰ কৰিলে, আৰু তেতিয়া মই যোৰহাট চৰকাৰী বালক বিদ্যালয়ত নামভৰ্তি কৰিবলগীয়া হ'লোঁ। বা যি নহওক, দুইখনেই খুব অসমৰ শিক্ষা জগতত বিখ্যাত বিদ্যালয় আৰু প্ৰণালীবদ্ধভাৱে শিক্ষকসকলো খুব নমস্য আছিলে। বিশেষকৈ মই যোৰহাট চৰকাৰী বালক বিদ্যালয়ত আহি এনেকুৱা প্ৰাতস্মৰণীয় ব্যক্তিক শিক্ষক হিচাপে পালোঁ। তাৰপিছত বাপ মহন্ত ছাৰ আছিলে, তেখেতো শিক্ষক ৰত্ন উপাধি পাইছিলে যোৰহাটৰ, গোটেই অসমে জানে তেখেতক। কেশৱ গোস্বামী ছাৰৰ নিচিনা ব্যাকৰণবিদক পাইছিলোঁ আমাৰ শিক্ষক হিচাপে। গতিকে তেখেতসকলে যিখিনি শিক্ষা দিছিলে সেইখিনিয়ে মোক এই ক্ষেত্ৰত এটা মানে ভাষাটোৰ প্ৰতি এটা অনুৰাগ সৃষ্টি কৰিছিলে। আৰু যেন ভাষাটোৰ প্ৰতি আমাৰো এটা দায়বদ্ধতা আছে, কিবা এটা ইয়াৰ অভাৱ পূৰণ কৰিব কৰাটো আমাৰো কৰ্তব্য, তেনেকুৱা এটা ভাৱৰ মোৰ মনত ক্ৰিয়া কৰিছিলে। ফলত মই দেখিলোঁ যে যেতিয়া মই প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ত বিজ্ঞান শাখাত নামভৰ্তি কৰিলোঁ, তেতিয়া বিজ্ঞানৰ বিষয়বিলাক অধ্যয়ন কৰোঁতে দেখিবলৈ পালোঁ যে অসমীয়াত বিজ্ঞান বিষয়ৰ কোনো অভিধান নাই। দেখিলোঁ যে এইটো এটা ডাঙৰ অভাৱ দেখোন আমাৰ ভাষাটোৰ। তেতিয়াই মই এখন 20 বছৰ বয়সত বিজ্ঞানৰ অভিধান এখন কৰিবলৈ মই আৰম্ভ কৰিলোঁ যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ত দ্বিতীয় বৰ্ষত থাকোঁতে 1978 চনৰ সেইদিনা 29 অক্টোবৰ এখন পকা বন্ধা বহী এখন লৈ মই গ'লোঁ। মোৰ সেই ক্ষেত্ৰত মোক সদায় বিশেষ উৎসাহ প্ৰদান কৰি আহিছিলে মোৰ এগৰাকী জেঠাই, অসম সমগ্ৰ অসমৰ এগৰাকী অতি বিশিষ্ট বিদুষী মহিলা, পৰম শ্ৰদ্ধেয় কেশদা মহন্ত জেঠাই মোৰ, তেখেতে যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰিবাৰ। গতিকে সেই মহন্ত দম্পতীৰ পৰাই মই এটা বিশেষ প্ৰেৰণা লাভ কৰিছিলোঁ এই ক্ষেত্ৰত, ভাষা চৰ্চাৰ ক্ষেত্ৰত, এই এটা দায়বদ্ধতা গঢ়ি তোলাৰ ক্ষেত্ৰত, ভাষাৰ শুদ্ধতাৰ ক্ষেত্ৰত। বাপ মহন্ত ছাৰক স্কুলত পাইছিলোঁ শিক্ষক হিচাপে আৰু জেঠাইক পাইছিলোঁ ঘৰুৱা হেৰিত, ঘৰুৱা পৰিৱেশত। তেওঁ 1978 চনৰ 29 অক্টোবৰ দিনা মই এখন পকা বন্ধা বহী এখন লৈ জেঠাইক গৈ ক'লোঁ যে মোক এটা আশীৰ্বাদ লিখি দিয়ক, মই এনেকুৱা অসমীয়া বৈজ্ঞানিক অভিধানখন কৰিবলৈ ওলাইছোঁ। তেতিয়া জেঠাই লিখিলে মোক ঘৰত সুমন বুলি মাতে, কল্যাণীয় সুমন, তোমাৰ অদম্য স্পৃহাৰে ৰুবলৈ ওলোৱা গছপুলিটিৰ ফল ফলিলে চিনি পোৱাৰ আশাৰে, সংস্কৃতত লিখি দিছে ওপৰত, ফলেনে ফলেন পৰিচয়তে, ফলেন পৰিচয়তে, তাৰমানে ফলত পৰিচয়, যেনেকৈ কয় ভূপেন হাজৰিকাৰ এটা গীত আছে, কথাৰে নহয় বন্ধু কামত পৰিচয়, তেনেকৈ ফলত পৰিচয়, যে তুমি এইটো যিটো কাম কৰিবলৈ ওলাইছা তোমাৰ ফল ফলিলেহে মই চিনি পাম, তেতিয়াহে তোমাৰ ফলতহে মই পৰিচয় পাম, ফলেনৰ পৰিচয় বুলি ওপৰত লিখি সংস্কৃততে তাৰপৰা তলত তেনেকৈ লিখি দিলে। সেইখনতে মই শব্দবিলাকৰ যিবিলাক বিজ্ঞানমূলক শব্দৰ অসমীয়া প্ৰতিশব্দ আছে সেইবিলাকৰ সংগ্ৰহ মই আৰম্ভ কৰিলোঁ, কৰা হ'ল। তাৰপিছতে সেইখিনি আকৌ বৰ্ণানুক্ৰমত সজোৱা হ'ল, যে সেইখন বিভিন্ন কাৰণত সেইখন ছপা হৈ নোলাল,
কিন্তু পাছত সেই ধাৰণাটোকে অলপ পৰিৱৰ্তিত ৰূপ দি এই আধুনিক অসমীয়া শব্দকোষখনৰ ধাৰণাটো কাৰ্যকৰী কৰা হ'ল। আৰু এই প্ৰায় 12 বছৰীয়া সাধনাৰ অন্তত 1991 চনৰ 19 আগষ্টৰ দিনা আধুনিক অসমীয়া শব্দকোষখন প্ৰকাশ হৈ ওলাইছিলে, আনুষ্ঠানিকভাৱে উন্মোচিত হৈছিল। আপোনাৰ এই অভিধানখন মোৰ সদায় পঢ়াৰ টেবুলত থাকে, আপুনি জানেনে? মই লিখনিত পাত লুটিয়াই তাৰ শব্দ লওঁ। তাৰপিছত তাৰপাছত আৰু সেই পথাৰে অগ্ৰসৰ হৈ আছোঁ এতিয়ালৈকে। তাৰপিছতে 1998 চনত অসমীয়া সমৰ্থক শব্দকোষ বুলি এখন সমৰ্থক শব্দৰ অভিধান প্ৰকাশ হ'ল। সেইখন ইংৰাজীত থিচৰাজ বুলি কয়, থিচৰাজ বুলি এই শব্দটো প্ৰথম, সেইখন অসমীয়া প্ৰথম থিচৰাজ বুলি কৈছিলে সমালোচকসকলে 1998 চনত। সেইখন মোৰ এজন বৰদেউতা পৰাগ চলিহাদেৱে শিৱসাগৰ গ্ৰন্থমেলাত 1998 চনত উন্মোচন কৰিছিলে। আৰু সৌ সিদিনা যোৱা এপ্ৰিল মাহত মোৰ তৃতীয় অভিধানখন প্ৰকাশ হৈ ওলাইছে। সেইখন মই সংকলন কৰিছোঁ, সম্পাদনা কৰিছে ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ছাৰে। সেইখনৰ নাম হ'ল প্ৰনাউন্সিং কণ্টেম্পৰেৰী ইংলিছ আছামিজ ডিক্সনেৰী। প্ৰনাউন্সিং, সেই প্ৰনাউন্সিয়েশ্যনটো তাত উচ্চাৰণত বিশেষ গুৰুত্ব দিয়া হৈছে। ইংৰাজী শব্দবিলাক আমি অসমীয়া বৰ্ণমালাৰে কি ধৰণে আমি ইংৰাজী মূল উচ্চাৰণৰ ওচৰ চপাই প্ৰকাশ কৰিব পাৰোঁ, সেইটো এটা মই এটা পদ্ধতি এটা মই নিজে গঢ়ি তুলি লৈছিলোঁ। আৰু এই উচ্চাৰণ পদ্ধতিটোৱেই মই ভাবোঁ যে এই অভিধানখনৰ এটা বৈশিষ্ট্য। আৰু তাৰ লগতে শেহতীয়া যিখিনি ইংৰাজী শব্দ আছে সেইখিনি সন্নিৱিষ্ট কৰিবলৈ যত্ন কৰিছোঁ। এতিয়া ধৰক যিটো কম্পিউটাৰ বা ইণ্টাৰনেটৰ যিখিনি পৰিভাষা, এতিয়া ৱাইফাই, টুইটাৰ, ফেচবুক, তাৰপিছতে স্মাইলি, এতিয়া চেলফি, চেলফি শব্দটো এতিয়া ইমান ব্যৱহাৰ হৈছে, সেইখিনি শব্দ ইয়াত মই সন্নিৱিষ্ট কৰিছোঁ এই নতুন ইংৰাজী অসমীয়া অভিধানখনত। গতিকে এই মই 3খন অভিধান যুগুতাই উলিয়াইছোঁ। তাৰ লগতে অলপ মই এই সৃষ্টিশীল সাহিত্য কৰ্ম কৰিবলৈও মই আগ্ৰহী। 3খন উপন্যাস এতিয়ালৈকে প্ৰকাশ হৈ ওলাইছে। বাকী 2খন কি আছিলে আপোনাৰ? জননীৰ সন্তানখন হ'ল দ্বিতীয়। প্ৰথমখন আছিলে ত্ৰিশংকু ত্ৰিদীপ বুলি এখন উপন্যাস, সেইখনো অসমৰ সমালোচকসকলে খুব উচ্চ স্থানে দিছে। আৰু তৃতীয় উপন্যাসখন এখন জীৱনীমূলক উপন্যাস, শ্ৰীযুতা অনুপমা ভট্টাচাৰ্য তেখেতক মই জেঠাইদেউ বুলি সম্বোধন কৰোঁ। অসমৰ এগৰাকী বিশিষ্ট গায়িকা আছিলে ৰুণুমী ঠাকুৰ বাইদেউ, তেখেতৰ মাতৃ এই অনুপমা। তেখেত এগৰাকী অতি বিশিষ্ট অভিনেত্ৰী অসমীয়া মঞ্চ আৰু চলচ্চিত্ৰ জগতৰ। তেখেতৰ জীৱনৰ আধাৰত, তেখেতৰ এটা খুব সংঘাতপূৰ্ণ জীৱন, সেই জীৱনৰ সংঘাতখিনিক উপজীৱ্য হিচাপে লৈ অনুপমা নামেৰেই সেই উপন্যাসখন মই ৰচনা কৰি উলিয়াইছোঁ। মই মাজতে আপোনাক এটা কথা কওঁ, আপোনাৰ লিখনিবিলাক নিয়মীয়া বাৰ্তা, খবৰ আৰু বিভিন্ন কাকতত আপোনাৰ লিখনিবিলাক সিঁচৰতি হৈ আছে আৰু সেইবিলাক পঢ়ি যথেষ্ট মানুহে এইটো কাৰণে ভাল পায়, আপুনি এটা এটা বাৰ্তা দিয়ে। আৰু আপোনাৰ শৈশৱৰ কথা ক'বলৈ যাওঁতে আপোনাৰ পঢ়িছিলোঁ এটা প্ৰবন্ধত, আপোনাৰ চোতালখন মোৰ চোতালখন, ঘৰৰ চোতালখন মোৰ চকুৰ আগত ভাঁহি উঠে, সেই মৃত্যদেৱ মহন্ত পাগুৰি মাৰি যেন সোমাই যায় চাপৰ মানুহজন, আপুনি লিখিছিলে শৈশৱৰ পৰিৱেশ, সেই পৰিৱেশটোৱে মোৰ ভাৱ হয় আপোনাক বহুতো সহায় কৰিছে। আৰু দ্বিতীয়তে মোৰ দৃষ্টিত আপুনি যিখন বিদ্যালয়ৰ কথা ক'লে, যোৰহাট চৰকাৰী বালক বিদ্যালয়, সেইখনত 12জন সাহিত্য সভাৰ সভাপতি গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য মৃদুল হাজৰিকা দাদা, মই তেখেত মোৰ দাদাই হয় ব্যক্তিগত সম্বন্ধত, মৃদুল হাজৰিকা মহোদয় সেইখন বিদ্যালয়ৰ ছাত্ৰ আছিলে। বিপিন পাল দাস ডাঙৰীয়া তেখেতে কেন্দ্ৰীয় মন্ত্ৰী আছিলে ইন্দিৰা গান্ধীৰ মন্ত্ৰীসভাত, সেইখন বিদ্যালয়ৰ ছাত্ৰ, ভাৰতৰ প্ৰথমজন মানে অসমৰ বিশিষ্ট মহাকাশ বিজ্ঞানী জিতেন্দ্ৰনাথ গোস্বামী সেইখন বিদ্যালয়ৰ ছাত্ৰ আছিলে, কৃষ্ণকান্ত সন্দিকৈ মহোদয় সেইখন বিদ্যালয়ৰ ছাত্ৰ আছিলে, মহেশ্বৰ নেওগ ছাৰ আছিলে তাৰ ছাত্ৰ, আৰু শিক্ষক হিচাপে আছিলে পদ্মনাথ গোহাঁই বৰুৱাদেৱ, মৃত্যুদেৱ মহন্ত ককা তেখেত মোৰ ব্যক্তিগত সম্বন্ধত ককা আছিলে। আৰু আমাৰ তৰাজনৰ যিখন ঘৰ আছিলে যোৰহাটত, সেইটো এটা মই বৰ সৌভাগ্যৱান বুলি মই অনুভৱ কৰোঁ। মানে সেইটো সময়ত আমাৰ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিসকলৰ এটা মানে গেলেক্সি বুলি কয়, এটা মানে একে তাৰকা তাৰকামণ্ডিত এটা পৰিৱেশ।
কেৱল সান্নিধ্যলৈ আহিব নোৱাৰিলোঁ কৃষ্ণকান্ত সন্দিকৈ মহোদয়, তেখেতক দেখাৰ সৌভাগ্য মোৰ নহ'লে, কাৰণ তেখেতৰ দৰ্শন বৰ দুৰ্লভ আছিলে। জীৱনৰ বেছি সময় তেখেতে নিজৰ পাঠাগাৰতে অতিবাহিত কৰিলে। কিন্তু কবি আনন্দ চন্দ্ৰ বৰুৱাদেৱক পাইছিলোঁ, কবি বিনন্দ চন্দ্ৰ বৰুৱাদেৱক পাইছিলোঁ, অসম গৌৰৱ হেম বৰুৱাদেৱক পাইছিলোঁ, মৃত্যুদেৱ মহন্ত ককাক পাইছিলোঁ, বেণুধৰ শৰ্মা ককাক পাইছিলোঁ, মোৰ বন্ধুৰ ককাক আছিলে। গতিকে সেইসকল তাৰ পাছৰ পৰ্যায়ৰ যিখিনি লেখক সাহিত্যিক, মেদিনী চৌধুৰী মহোদয় তেখেতক মামা সম্বোধন কৰিছিলোঁ, নৱকান্ত বৰুৱা মোৰ দেউতাৰ এজন কাজিন সমনীয় ভায়েক আছিলে, তেখেতক দয়াদেউ সম্বোধন কৰিছিলোঁ, নিৰ্মল প্ৰভা বৰদলৈ তেখেতক মই জেঠাই সম্বোধন কৰিছিলোঁ, তেখেতে মোৰ নিজৰ ল'ৰা নিচিনাকৈ মৰম কৰিছিলে। সৰুতে মানে একেবাৰে সৰু বয়সত আৰু প্ৰাথমিক বিদ্যালয়ত থাকোঁতে খুৱাই বোৱাইৰ লগতে নিজৰ বিচনাতে শুৱাই থৈ দিয়ে, কেতিয়াবা সাধু কয়। নিৰ্মল প্ৰভা জেঠাই মই মুখেৰে সাধু শুনিবলৈ পাইছিলোঁ, পোৱাৰ এটা সৌভাগ্য হৈছিলে। গতিকে এই গোটেইবিলাকৰ সন্মিলিত যিটো প্ৰভাৱ মোৰ মনোজগতত, সেইখিনি এটা হয়তো দায়বদ্ধতাৰ ভাৱ এটা আনি দিলে, যিটোৱে 20 বছৰ বয়সতে মোক এখন অভিধান প্ৰণয়নৰ কাৰণে অনুপ্ৰাণিত কৰিছিলে। মই কওঁ আপোনাক, গতিকে মই এইটো মোৰ কথাই নহয়, বহুতে আঙুলিয়ায়, ভৱিষ্যতৰ অসম সাহিত্য সভাৰ সভাপতিজন বুলি ক'লে আপোনাকো আঙুলিয়ায়। আপোনাক মই আজিয়ে সুধিছোঁ, যেতিয়া আপুনি সেই পদত অধিষ্ঠিত হ'ব, সেই পদ আপুনি অলংকৃত হ'ব, তেতিয়া আপোনাৰ কি কি কাৰ্য আপোনাৰ হাতত থাকিব, আপুনি অসমীয়া জাতিৰ কাৰণে, অসমৰ ভাষাৰ কাৰণে, আমাৰ দেশৰ কাৰণে? এইটো এটা কল্পিত প্ৰশ্ন আচলতে, এইটো ইংৰাজীত কৈ হাইপথেটিকেল কুৱেশ্যন। অসম সাহিত্য সভাৰ সভাপতি আপুনি কৈছে, আপোনাৰ মুখত ফুল চন্দন পৰক তাৰ কাৰণে। কিন্তু কথাটো হ'ল, বহুত কথা ইয়াত অৰ্হতাৰ কথা আহি যায়। অকল মই দুখন অভিধান প্ৰণয়ন কৰিলোঁ বুলিয়ে যে অসম সাহিত্য সভাৰ সভাপতি পদটোৰ কাৰণে মই অৰ্হতা সম্পন্ন বুলি বিবেচিত হ'ম, সেইটো কথাত মই একমত হ'ব নোৱাৰিলোঁ। যি নহওক, যদি ভৱিষ্যতে তেনেকুৱা এটা সুযোগ মোলৈ আহে, মই সেইটো নতশিৰে গ্ৰহণ কৰিম। যিখন আসনত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ নিচিনা জাতীয় জগতৰ পুৰোধা ব্যক্তি আছিলে, অধিষ্ঠিত হৈছিলে, পণ্ডিত প্ৰভুৰ কৃষ্ণকান্ত সন্দিকৈৰ নিচিনা ব্যক্তি অধিষ্ঠিত হৈছিলে, সেইখন আসনত যদি বহাৰ সৌভাগ্য হয় অসমীয়া জাতিয়ে, যদি মোক তালৈ যোগ্য বিবেচিত কৰে, তেতিয়া মোৰ জীৱন ধন্য হোৱা বুলি মই ভাবিম। কিন্তু মোৰ কথা, মোৰ আপুনি মই কি কৰিম, মোৰ কৰ্মপদ্ধতি কি হ'ব, সেইটোতহে আপুনি গুৰুত্ব আৰোপ কৰিছে, নহয় জানো? অঁ, কথাটো হ'ল, অসমীয়া ভাষা, অসম সাহিত্য সভা মূলতঃ দায়বদ্ধ অসমীয়া ভাষাটোৰ শ্ৰীবৃদ্ধি, ইয়াৰ প্ৰসাৰ, ইয়াৰ সাহিত্যৰ, অসমীয়া সাহিত্যৰ শ্ৰীবৃদ্ধি। ভাষা আৰু সাহিত্য আচলতে একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি আৰু পৰস্পৰ পৰিপূৰক। এটা ভাষাৰ যদি সাহিত্য সমৃদ্ধ হয়, তেতিয়াহ'লে ভাষাটো স্বাভাৱিকতে সমৃদ্ধ হ'ব, আৰু ভাষাটোৰ সমৃদ্ধিয়ে সাহিত্যৰ উন্নত পৰ্যায়ৰ সাহিত্য সৃষ্টি কৰিবৰ কাৰণে এটা বাতাৱৰণ সৃষ্টি কৰে। গতিকে ইটো মানে অন্যান্য আশ্ৰয়, এইটো মানে কলতে ঢোকা, ঢোকাতে কলৰ নিচিনা, ইটোৱেও সিটো সহায় কৰে, এটা সক্ৰিয়তা বুলি কয়, চাৰ্কুলাৰিটি, ইটোৱেও সিটো সহায় কৰে, সিটোৱেও সিটো সহায় কৰে, অন্যান্য আশ্ৰয় মানে ইটোৱে সিটোৰ ওপৰত, যিটো অসমীয়াত কলতে ঢোকা, ঢোকাতে কল বুলি কয়। গতিকে ভাষাটোৰ যিমানে সমৃদ্ধি হ'ব, ইয়াৰ শব্দসম্ভাৰ যিমানে বৃদ্ধি হ'ব, ইয়াত যিমানে ভাষাৰ শৈলীতত্ব বিষয়ক গৱেষণা হ'ব, এইবিলাকে ভাষাৰ সৌন্দৰ্যটো অনুভৱ কৰিবলৈ ভাষাভাষীসকলক অনুপ্ৰাণিত কৰিব। আৰু ভাষাটো যেতিয়া সমৃদ্ধি ঘটে, তেতিয়াহ'লে এই ভাষাভাষী লোকসকলে সাহিত্য সৃষ্টি কৰিবলৈ স্বাভাৱিকতেই অনুপ্ৰাণিত হয়। গতিকে অসমীয়া ভাষাত উন্নত অসম সাহিত্য সভাই বিশ্বজয়ী জগতসভালৈ যাব পৰা সাহিত্য সৃষ্টিত প্ৰত্যক্ষভাৱে একো অৰিহণা যোগাব নোৱাৰে, কিন্তু সাহিত্য সৃষ্টিৰ কাৰণে অনুকূল পৰিৱেশ সৃষ্টি কৰিব পাৰে, সেইটো মই বিশ্বাস কৰোঁ। গতিকে অনুকূল পৰিৱেশ সৃষ্টি কৰিবলৈ হ'লে, এতিয়া মই ক'লোৱেই যে কেইবাটাও অভাৱ এতিয়ালৈকে আছে, আমি এতিয়ালৈকে উচ্চাৰণ সহিত এখন অসমীয়া অভিধানে আমি যুগুতাই উলিয়াব পৰা নাই। মোৰ এই ক্ষেত্ৰত মোৰ গুৰু ডক্টৰ গোলোক গোস্বামী ছাৰে কৈ আছিলে যে, সুমন্ত, ইয়াৰ পাছত যদি এখন অসমীয়া অভিধান কৰিবলৈ লোৱা, সেইখন যাতে প্ৰনাউন্সিং হয়, উচ্চাৰণ সহিত হয়, সেই কথাটো মনত ৰাখিবা। গতিকে ভৱিষ্যতে মই যিখন অসমীয়া অভিধান কৰিম, সেইখন উচ্চাৰণ সহিত কৰিবৰ কাৰণে, এইটো ইতিমধ্যে গৱেষণাখিনি মোৰ সম্পূৰ্ণ হৈছেই, সেইখিনি খালী আৰু সেইটো কৰিবলৈ গ'লে আমি কি পদ্ধতি অৱলম্বন কৰিম,
আচলতে এই উচ্চারণখিনি আই পি এ নোটেশনেৰে দিব লাগে। ইণ্টাৰনেশ্যনেল ফনেটিক এছ'চিয়েশ্যন বুলি এটা সংগঠন আছে, সেইটো ইণ্টাৰনেশ্যনেল ফনেটিক এছ'চিয়েশ্যনৰ যিখিনি চিহ্ন নোটেশ্যনখিনি সেইখিনি আন্তৰ্জাতিকভাৱে গৃহীত, সকলোৱে সেইখিনি বুজি পায় বা গ্ৰহণ কৰে। গতিকে অসমীয়া ভাষাৰ যদি আমি উচ্চাৰণবিলাক দিবলগীয়া হয় সেইখিনি আই পি এ নোটেশ্যনেৰে দিব লাগিব, দিবলৈ গ'লে সেইটো তাৰ সৰ্বজন গ্ৰাহ্যতাটো আমি প্ৰতিষ্ঠা কৰিব পাৰিম। গতিকে অসম সাহিত্য সভাৰ আগতে সেইটো এটা ডাঙৰ কাম আছে। আৰু সেইটোৱেই নহয়, এখন আমি পূৰ্ণাংগ ব্যৱহাৰ বিধি প্ৰস্তুত কৰিব লাগে। আৰু অসমীয়া ভাষাত যে এই যে বেমেজালিবিলাক ঘটিছে, এইটো অৱসান ঘটাবৰ কাৰণে দুটা বৰ্গৰ ব্যক্তি বিশেষভাৱে প্ৰশিক্ষিত কৰি লোৱাৰ বৰ প্ৰয়োজন। মই এই কথাটো বিভিন্ন সভা সমিতিতো কৈছোঁ বিভিন্ন ঠাইত। প্ৰথমটো বৰ্গ হ'ল আমাৰ প্ৰাথমিক পৰ্যায়ৰ বা প্ৰাক প্ৰাথমিক পৰ্যায়ৰ মাননীয় শিক্ষক শিক্ষয়িত্ৰী মণ্ডলী। তেখেতসকলে যদি শুদ্ধভাৱে ভাষাটো আয়ত্ত কৰি লয়, বহল অৰ্থ দেই, দুই চাৰিগৰাকীয়ে কৰিলে নহ'ব, আমি সামগ্ৰিকভাৱেই কামটো কৰিব লাগিব, তেতিয়াহ'লে কি হ'ব, আমাৰ সেই প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ সুন্দৰ এটা বুনিয়াদ গঢ়ি তুলিবলৈ সুবিধা পাব। যিটো বুনিয়াদ যদি আমি কোমল অৱস্থাতে ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ, তেতিয়া ভৱিষ্যতে আৰু তেওঁলোকে সেই ভুলবিলাক নকৰে। দ্বিতীয়তে এই আৰ্হি পাঠকসকল, প্ৰুফ ৰিডাৰ, আৰ্হি পাঠকসকলৰ এটা বৈশিষ্ট্য হ'ল তেওঁলোকে ছপাবলৈ ওলোৱা এটা বস্তু, মেটাৰ, সেইটোৰ একেবাৰে সামৰণি পৰ্যায়ত এবাৰ চকু ফুৰাবলৈ তেওঁলোকে সুযোগটো পায়। সম্পাদকে লেখকে লিখিলে, সম্পাদকে সম্পাদনা কৰি দিলে, তাৰপিছতে সেইখিনি কম্পোজ হ'ল, মানে অক্ষৰ বিন্যাস হ'ল, হোৱাৰ পাছত একেবাৰে অন্তিমবাৰ তাৰ নিৰ্ভুলতাটো নিশ্চিত কৰাৰ সুযোগটো কোনে পায়, এই আৰ্হি পাঠকসকলে পায়। গতিকে আৰ্হি পাঠকসকলক যদি আমি শুদ্ধকৈ লিখাৰ বা আৰ্হি পাঠ কৰাৰ প্ৰশিক্ষণটো দি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ এই মুদ্ৰিত সামগ্ৰীবিলাকৰ পৰা ভুল ভ্ৰান্তি আঁতৰাটো আমাৰ কাৰণে সম্ভৱ হ'ব। আৰু সেইটো হ'লে আমাৰ এই লিখিত ৰূপত আমাৰ ভাষাটোৰ যিটো বৰ্তমান সৌষ্ঠৱ হানি হৈছে, সেই সৌষ্ঠৱটো আমি পুনৰুদ্ধাৰ কৰিব পাৰিম। আপুনি 20 বছৰ বয়সৰ পৰা অসমীয়া ভাষাৰ কাৰণে চিন্তা কৰিছে, আৰু এতিয়ালৈকে আপুনি যিখন বিদ্যালয়ত পঢ়ি আহিছে, পদ্মনাথ গোহাঁই বৰুৱা যিজন অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আৰু এতিয়া ধ্ৰুৱজ্যোতি বৰুৱা শেষৰজন, গতিকে সেই দিশৰ পৰা যদি চাওঁ, আপোনাৰো তেনেকুৱা এটা মই আশা দেখিছোঁ, আৰু ভৱিষ্যতে মই নিজেও ভাবোঁ, আপোনাৰ বিভিন্ন প্ৰবন্ধ পাতি মই পঢ়ি থাকোঁ, গতিকে মই সেইফালৰ পৰা বিচাৰ কৰি মোৰ যথেষ্ট শুভেচ্ছা আছে আপুনি যাতে মোৰ শুভাকাংক্ষী, মোৰ প্ৰতি এটা শুভকামনা প্ৰকাশ কৰিছে, মই সেইখিনি নতশিৰে বিনম্ৰভাৱে গ্ৰহণ কৰিছোঁ। কিন্তু ইয়াৰ লগত আৰু বহুত কাৰক যোগ হ'ব, সেইখিনি যদি ভৱিষ্যতে, এতিয়া মোৰ বয়স 58 বছৰ, সেইটো আৰু এটা যদি জীয়াই থাকোঁ কিছুদিন, তেতিয়াহ'লে সেইবিলাক কথা চিন্তা কৰিব পৰা যাব। আজি বহুত ভাল লাগিল আমাৰ অনুষ্ঠানলৈ আনি, আপুনি শব্দৰ বানান সম্পৰ্কে, উচ্চাৰণ সম্পৰ্কে, ভাষাৰ সম্পৰ্কে, জাতিৰ সম্পৰ্কে যিবোৰ কথা কৈ গ'ল, যথেষ্ট উপকৃত হ'ব সকলোৱে। আজিলৈ সামৰো, ধন্যবাদ।